কবিতা শুনচোন তই ঘৰতে থাক বুজিছ মই অলপ আহি আছোঁ বাহিৰৰ পৰা হ'ব দিয়া মা মই ঘৰতে থাকিম দে তুমি চিন্তা কৰিব নালাগে দিয়া যোৱা হেল্ল' অঁ কি কৰি আছে কোৱা এই নক'বা আৰু মা অকণ বাহিৰত গৈছেহি এতিয়া তাকে ফোনটোৰ লগত কথা পাতিছোঁ আৰু অঁ তই কি কৰিছ হা কাম চাম কৰিব দিছিলোঁ যে কৰা নাই আৰু ফোনত কাৰ লগত কথা পাতিছে চাওঁ অঁ নহয় অঁ মায়ে লগৰ ছোৱালী হয় এই কিবা কৰোণা ওলাইছে তাকে বোলে কৈ আছে মোক ফোন কৰি মোক ভালকৈ থাকিব দিছে তাকেই কথা পাতি আছোঁ বেলেগ একো নহয় অঁ হয় নেকি কৰোণা ইচ নকবি আৰু দে কি বেমাৰ এটা ওলাইছে কৰোণা চাৰিওপিনে এয়াই কথা আৰু ভাল নালাগা হৈছে শুনি অঁ দে কথা পাতি আহি পেলাই অলপ মূৰত কামত লাগি দিছোন জলদি অঁ হেল্ল' আছানে এই নক'বা আৰু মা আহিল দেই এফালে কথা ক'ব শান্তিয়ে নাপাওঁ আৰু যেতিয়া ফোনটো ল'ম তেতিয়া আহি যাব ৰখাচোন মই অলপ আহি আছোঁ মায়ে মাতিছে অঁ মা কোৱা কিয় মাতিছিলা তুমি কোৱাচোন এই শুনচোন মোৰ কঁকালটো বৰ বিষাইছে দেই তই মোক বাচনকেইটা ধুই দেচোন সোনকালে অঁ হ'ব দিয়া মই বাচনকেইটা ধুই দিছোঁ তুমি যোৱা গৈ যোৱা হেল্ল' আছানে এই নক'বা আৰু দেই মায়ে মাতিছিলে নহয় তাকে শুনিব আহিলোঁ এই শুনা না কাইলৈ যদি বতৰ চতৰ ভাল থাকে বৰষুণ নিদিয়ে তেতিয়াহ'লে আমি কালি এবাৰ লগ কৰোঁ কি কোৱা তুমি হয় নেকি কথাটো দেই ঠিক আছে বাৰু হ'ব তুমি ক'লা যেতিয়া আৰু মই গানটো গাই দিওঁ কিন্তু বেয়াকৈ নক'বা আৰু দেই শুনি মেলি মিছাকৈ নকবি সঁচাকৈ সুধিছোঁ জানিব খুজিছোঁ আৰু কিমানজনী আছে ভগৱান তই এতিয়ালৈ বাচনকেইটা ধোৱাই নাই হা কিমান দিন হ'ল মই তোক বাচনকেইটা ধুই থৈ দিব দিছিলোঁ নহয় কি যে হ'ব এই ছোৱালীজনীৰ লগত আৰু তই ফোনত কাৰ গান গাই আছিলে মই সেই তাৰ পৰাই শুনিছোঁ কিবা গান গাই আছিলি চাওঁ দেচোন মোবাইলটো দে পিন্ধে আজি বাপে ৰাখক তোক শিক্ষা দি আছোঁ আজি মই নহয় মায়ে এই কিবা এটা কলাৰটিও নাছিলে তাকে মই মুখে গাই আছিলোঁ গানটো বৰ ভাল লাগিছে দেই গানটো বাকী একো নহয় তুমি বিচাৰতেই খং কৰা খালি